কবিতাৰ শিৰোনাম ও সৰুমাই, রচনা ভাৰতী লাহন, আবৃত্তি হেমন্ত ওজা। ও সৰুমাই, ভৰিৰ কলাফুল উদঙাই একাঠো পানীৰ বোকা গচকি গচকি জাকৈ বব নালাগে, নালাগে যাব অকলশৰে নিজান পৰৰ ঘাটৰ পানী কলহ ভৰাই আনিবলৈ। তোৰ যে বয়স বাঢ়িছে, অঁ তোৰ বয়স বাঢ়িছে সৰুমাই। আয়েৰাৰ খতে জোখালত বহি তাকে কৰিছোঁ আলাপ। আয়েৰাৰ যে তোক লৈ কিমান চিন্তা, কিমান যে বিলাপ। কাইলৈৰ পৰা আইৰ তাঁতশালত তই বহিবি, জীৱন গঢ়াৰ মাকো মাৰিবি, ফুল বাচিবি নতুন সপোনত। বাঁহী বনবোৰ কৰিবলৈ শিকি ল'বি, পুৱাতে অতাবি গোহালি, বাঢ়নিৰে চোতালৰ আঁচ টানি টানি নতুন জীৱন এটাৰ বাবে প্ৰস্তুতি চলাবি, চম্ভালিবি চাংমাইশালৰ দায়িত্ব। আয়েৰা থাকোঁতে ইখন সিখন শিকি ল, বুজি ল বোৱাৰীৰ জীৱনৰ আদিপাত, শিকি ল নীতি শিক্ষা। চাই থাকোঁতেই তোৰ যে বয়স বাঢ়িল সৰুমাই, নালাগে আৰু ফুৰিব তই ৰিহাৰ আচল উৰুৱাই তোৰ লগৰ নমি পমিহঁতক দেখি। এই বয়সলৈ তোৰ আবিয়ৈ ৰূপ দেখি আয়ে দুখ কৰে, বিলাপ কৰে মোৰ কাষত। কাইলৈ দৰাঘৰৰ প্ৰস্তাৱ আহিব, নখে মাটি লেখি দাঁতে ওঠ কামুৰি, নালাগে আৰু ভাবিব তই। বৰ ঘৰৰ জীয়াৰী দুদিনৰ আলহী, বোৱাৰী সাজ খাই তোৰ আচল ৰূপ, তোক বিদায় দিবলৈ গৈ বুকুত বান্ধি লৈছো এচটা খেল, দৃঢ় কৰিছো মন, বিষাদ নদীৰ বানত খহিবলৈ দিয়া নাই হৃদয়ৰ ইপাৰ সিপাৰ। ও সৰুমাই, তোক উলিয়াই দিয়াৰ সময় আহে, সঁচাকৈয়ে তোৰ বয়স বাঢ়িল। চাই থাকোঁতেই তোৰ বয়স বাঢ়িল সৰুমাই।